হেল্ল' এভৰিওৱান, নমস্কাৰ। আজি মই লৈ আহিছোঁ হাঁহৰ শুকান জ্বলা ভাজি। এয়া দেখিছে নহয়, মানে একেবাৰে শুকান কৰি পেলাই ভাজিলোঁ। এনেইতো ৰেচিপি বহুত থাকে হাঁহৰ আৰু কোমোৰাৰ, বাৰু নহ'লে হাঁহৰ জাতিলাওৰ, মানে কিচিম কিচিম ধৰণৰ মানে ৰেচিপিবিলাক থাকে। মই কিন্তু আজি একেবাৰে শুকান আৰু জ্বলা ভাজিহে বনালোঁ। সেই আৰু আপোনালোকৰ ওচৰত ৰেচিপিটো শ্বেয়াৰ কৰোঁ বুলি আজি ভিডিঅ'টো লৈ আহিলোঁ। বলকচোন বাৰু কি কি ল'লোঁ মই। ইয়াত মই লৈছোঁ হাঁহৰ মাংস এপোৱামান, আৰু লগত মই বিলাহী দুটা লৈছোঁ, আৰু জলকীয়া মই চাৰিটা লৈছোঁ, যিহেতু জ্বলা বেছি হ'ব লাগে, জ্বলা ভাজি হয়। আনফালে পিঁয়াজ লৈছোঁ ডাঙৰ চাইজৰ এটা লৈছোঁ, আৰু আদা নহৰু। বাচ এইকেইটা বস্তুৱেদি আজি মই হাঁহৰ মাংসৰ জ্বলা ভাজিখন বনাম। ব'লক তেনেহ'লে মই কেনেকৈনো বনালোঁ দেখাই যাওঁ। কেৰাহীখন গৰম হৈ যোৱাৰ পাছত মই ইয়াতে দি দিলোঁ মিঠাতেল। মিঠাতেল অলপ বেছিকৈ দিছোঁ, যিহেতু বেছি হ'লে ভাল লাগে। আনফালে মই পিঁয়াজ দি দিলোঁ, কাৰণ তেল গৰম হৈ গৈছিল, সেইবাবে পিঁয়াজ মই এতিয়া ইয়াতে দি দিলোঁ। আৰু জলকীয়াকেইটাও মই লগতে দি দিম, কাৰণ চব একেলগে ভাজ খাই যাওক। তাৰপাছত মই আদা নহৰুবিলাকো দি দিছোঁ, যাতে ইয়াতে গোটেইবিলাক সানমিহলি হৈ যাওক বুলি। লগতে মই চব দি দিলোঁ। গোন্ধটো যে ইমানেই ধুনীয়া আহে নহয়, তাৰপাছত মই আৰু কি ক'ম। লগতে মই এই হাঁহৰ মাংসবিলাক দি দিলোঁ, যোনবিলাক ধুই পখালি মই ফ্ৰিজত ৰাখি দিছিলোঁ, সেইবিলাক ইয়াতে দি দিলোঁ। দি দিয়াৰ পাছত এনেকৈ মানে অকণমান দেৰি লৰচৰ কৰি আছোঁ, যাতে তেল মছলা এইবিলাক মানে মাংসত লাগি ধৰে। এনেকৈ আৰু লৰাই থাকিব লাগিব অকণমান দেৰি। এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম নিমখ। নিমখ সোৱাদ অনুযায়ী দিছোঁ, আৰু লগত মই দি দিছোঁ হালধি পাউডাৰ। হালধি পাউডাৰো মই অলপ বেছিকৈ ব্যৱহাৰ কৰিছোঁ, মানে মাংসটো চাই চিতি মেলি ব্যৱহাৰ কৰিছোঁ আৰু। তাৰপাছত অলপ দেৰি এনেকৈ লৰাই আছোঁ। লৰাই থাকিব লাগিব যাতে হালধি আৰু নিমখবিলাক গলি পেলাই ইয়াতে মানে লাগি যায় ভালকৈ, যাতে জ্বলি নাযায় বস্তুটো। জ্বলি গ'লে আকৌ তিতামৰীয়া হৈ যায়। অকণমান দেৰি মানে মই ঢাকন মাৰি আকৌ ঢাকনখন খুলি পেলাই দেখাইছোঁ আপোনালোকক। চাওক, তেল ওলাবলৈ ধৰিছে, মাংসটো মানে সিজিবলৈ আৰম্ভ কৰিছে। আৰু যিহেতু জ্বলা ভাজি হয়, পানী ইয়াত ব্যৱহাৰ নকৰোঁ। মই অলপ ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ, যাতে জ্বলাটো বেছিকৈ হওক। জ্বলা ভাজি খাবলৈ বহুত ভাল লাগে হাঁহৰ, সেইবাবে ৰেড চিলি পাউডাৰ আৰু জলকীয়া ব্যৱহাৰ কৰিলোঁ। এতিয়া আকৌ এনেকৈ দি লৰাই থাকিম। এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম গৰম মছলা। গৰম মছলা ব্যৱহাৰ কৰাৰ পাছত আকৌ এনেকৈ লৰাই থাকিব লাগিব, যাতে তেলবিলাক মানে ভালকৈ ওলাই যায় আৰু জ্বলি নাযায়। মছলা যোনবিলাক দিছোঁ জ্বলি নাযায়। তাৰপাছত মই ইয়াতে ব্যৱহাৰ কৰিম বিলাহী। বিলাহী যোনকেইটা কাটি থৈ দিছিলোঁ ওপৰতে এনেকৈ দি দিছোঁ। বিলাহীটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে, মই মানে এনেই দি দিছোঁ আৰু, যাতে অলপ টেঙামৰীয়া হওক। আকৌ ঢাকনখন খুলি পেলাই আপোনালোকক দেখাই দিছোঁ, চাওক কিমান তেল ওলালে ইয়াৰ পৰা। বিলাহীবিলাকো প্ৰায় সিজি গ'ল আৰু মাংসও সিজি গ'ল। ইয়াত আৰু কোনো কাম নাই। তেল ব্যৱহাৰ মই অলপ বেছিকৈ কৰিলোঁ, যিহেতু মই আপোনালোকক দেখালোঁ। আৰু মই ইয়াত কিন্তু আলু ব্যৱহাৰ কৰা নাই, কাৰণ আলু ব্যৱহাৰ কৰিলেও মানে ভাল লাগে বাৰু, তথাপিও মোৰ কৰিবলৈ মন নগ'ল, সেইবাবে মই কৰা নাই। আপোনালোকৰ নিজৰ নিজৰ ইচ্ছামতে কৰিব, আলু ব্যৱহাৰ কৰিবও পাৰে। ইয়াত কিন্তু পচলা দি পেলাই খালে বহুত ভাল লাগে, হাঁহৰ জ্বলা ভাজিখনত কিন্তু পচলা দৰকাৰ হয়। মই আজি কিন্তু পচলা নিদিলোঁ। এতিয়া ইয়াত আৰু কোনো কাম নাই, ফাইনেলি চব্জি সিজি গ'ল আৰু। হ'লেও মই অলপ দেৰি এনেকৈ লৰাই আছোঁ, যাতে আৰু অকণমান তেল ওলাই যাওক। হৈ গ'ল বাৰু, বেছি ভাজি থাকিলেও কিন্তু আকৌ মানে মাংসবিলাক কমি যাব, হয় নাই, তেলবিলাক ওলাই পেলাই। এতিয়া মই ইয়াতে দি দিলোঁ ধনিয়া পাত। ধনিয়া পাত দি দিয়াৰ পাছত অকণমান দেৰি এনেকৈ লৰাই পেলাই হৈ গ'ল আৰু। মই এতিয়া গেছটো অফ কৰি দিওঁ, আৰু কোনো কাম নাই, ইয়াত দানমুহ হৈ গ'ল। এয়া মই ফাইনেলি বাতিটো লৈ পেলাই আহি গ'লোঁ আপোনালোকৰ ওচৰত। দেখিছে নহয় কিমান সুন্দৰ হৈছে। আৰু পিঁয়াজ আপোনালোকে এনেকৈ কাটি পেলাই দি পেলাই খাব, বহুত ভাল লাগে খাবলৈ। সেয়া আৰু আপোনালোকৰ ওচৰত এই জ্বলা ভাজিখন শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, বাই বাই।